আপোনালোকৰ চেনেল গ্ৰো, মোৰ চেনেলটো কেনেকৈ গ্ৰো হৈছে আজি আপোনালোকক কম টিপখিনি। তো গুড মৰ্ণিং ফ্ৰেণ্ডছ, এটা নতুন ভিডিঅ'লৈ আকৌ ভৰিছোঁ। কি খবৰ বন্ধুসকল, সকলোৱে ভালে থাকে? তো বেছিদিনকৈ আজি ভিডিঅ'টো আৰম্ভ কৰা হওক। অ'কে বন্ধুসকল, বহুদিন হ'ল এই চেনেলটোত ব্লগ ভিডিঅ' দিয়া নাছিলোঁ, হয় বন্ধুসকল, কিন্তু এতিয়াৰ পৰা ব্লগিং ভিডিঅ' দিম হয়, আৰু ট্ৰেভেলিং হয়। ট্ৰেভেলিঙৰ এতিয়া মানে তেনেকৈ ভিডিঅ' বনাব পৰা নাই, যিহেতু কৰোণাৰ সময় ওলাই কৰি যোৱা নাই, সেইকাৰণে তেনেকৈ দিয়া নাই। বাট অতি শীঘ্ৰে ভাল হ'বলৈ গৈ আছে, চ' ভাল হ'লে দেখাম আপোনালোকক ক'ত যাওঁ কি হয়, হয় বন্ধুসকল। আৰু বাকী টেগ ভিডিঅ' যিহেতু ইয়াত মই দি আছিলোঁ, আৰু বহুত সংখ্যক লোক মোৰ চেনেলত জড়িত হৈছে টেগ যোৱা কাৰণে, আৰু কেইদিনমানৰ আগত মই ইউটিউব চেনেল কেনেকৈ খুলে সকলো কথা মই কৈছোঁ। যিসকলে চোৱা নাই মই আই বটনত দি দিছোঁ, চাব পাৰিব। লগতে ডেছক্ৰিপশ্যনত সকলো ইউটিউবৰ যিকেইটা ইম্পৰ্টেণ্ট ভিডিঅ' মই দি থোৱা আছে, আপোনালোকে চাবগৈ, চালে সকলো কথা জানিব পাৰিব। বাকী আজিৰ পৰা মই ভাবিছোঁ কি, যিহেতু মই টেগ দিওঁ, ইম্পৰ্টেণ্ট যিখিনি কথা হয় সেই কথাসমূহ মই ব্লগিঙতে মিক্স কৰি পেলাই দি দিম, হয় বন্ধুসকল। চ' তেতিয়া কি হ'ব, যিসকলে ব্লগ ভিডিঅ' ভাল পায় ব্লগো দেখা পাব, যিসকলে টেগ ভাল পায় টেগো গম পাব, হয় বন্ধুসকল। ইউটিউবৰ যিবিলাক ইম্পৰ্টেণ্ট সেই সেইখিনি কথাও জানিব পাৰিব। ত' বাকী আজি কি ক'ত হয় আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ, সকলো ভিডিঅ'টো আগবাঢ়ি যাওঁ। কৰোণা, হয় বন্ধুসকল, কৰোণাই সকলো ধ্বংস কৰি গৈছে। আৰু আজি দেৱনাথৰ তাত ভূত আছিলে, হয় মই আগৰ কমিউনিটি পোষ্ট কৰিছোঁ, আগতো কৈছোঁ যে দেৱদাৰ মাতৃ অলৰেডি ঢুকালে, হয়, আৰু আজি ভূত আছিলে দেৱনাথৰ তাত যোৱা কথা আছিলে, কিন্তু আমাৰ ইয়াত লকডাউন হৈ গৈছে, হয় বন্ধুসকল, 7 দিনৰ কাৰণে লকডাউন হৈছে, কালিৰে পৰা আৰম্ভ হৈছে, হয়। আৰু আমাৰ ফ্ৰণ্টতে কণ্টেইনমেণ্ট জ'ন, হয় বন্ধুসকল, এডেখা পাইছে এইখিনি জেগাতে কণ্টেইনমেণ্ট জ'ন হৈছে, আৰু সেইটো কাৰণে আমাৰ ইয়াত লকডাউন দিয়াৰ কাৰণে মই ঘূৰা পকা কৰাও নাই, ভিডিঅ' তেনেকৈ যোৱাও নাই। লকডাউনটো বাৰু পৰহিৰ পৰা হৈছে, কিন্তু কৰোণাৰ কাৰণে ঘূৰা পকা কৰা নাই, যাতে আপোনালোকে মোক দেখি ক'ৰবাত নাযায় যাতে, আৰু অডিয়েঞ্চসকলক যদি মই ভুল পথে দেখাওঁ, অডিয়েঞ্চসকলে সেইটো কাম কৰি দিব পাৰে। আৰু বহুত সৰু সৰু ল'ৰা ছোৱালীও মোৰ ভিডিঅ' চায়, মই জানো, ত' সেইটো কাৰণে মই সেই ল'ৰা ছোৱালীখিনিক যাতে মই ভুল কথা নিশিকাওঁ, সেইটো কাৰণে মই তেনেকৈ দেখুওৱা নাই, ক'তো যোৱাও নাই। বাট ভালকৈ ভাল হ'লে আপোনালোকৰ ব্লগ ভিডিঅ' দেখাম। আজি এতিয়াৰ পৰা মানে ঘৰত থাকি যি য'ত পাৰোঁ আপোনালোকক ব্লগ কৰি দেখাম। ট্ৰেভেল ভিডিঅ' আহিব অতি শীঘ্ৰে, ভালদৰে ভাল হ'ব গৈ আছে। বাট এটা কথা দুখ লগা যে আমাৰ নগাঁৱত লকডাউন খুলি নিদিয়ে এতিয়াই, হয়, নগাঁৱৰ লগত আৰু কেইবাখনো ডিষ্ট্ৰিক্ট লকডাউন খুলি নিদিয়ে, যিহেতু কৰোণা হাৰ আমাৰ ইয়াত কমা নাই। ত' সেইটোৱে মই কওঁ যে আপোনালোকে ভালদৰে ভাল হওক, আৰু যিসকলে ভেকচিন লোৱা নাই ভেকচিন লওক। মই অলৰেডি ল'লোঁ, ফাৰ্ষ্ট ড'জটো লৈছিলোঁ, 2 দিনৰ কাৰণে বিষ হৈছিলে, তাৰপিছত একদম ভাল হৈ গৈছে। আৰু যিসকলে লোৱা নাই লৈ লওক, একো প্ৰব্লেম নাই, ভালকৈ লৈ ল'ব, আৰু ঔষধ চৌষধ খাব, ভালদৰে ভাল হৈ যাব। আৰু যিসকলে য'তেই নাযাওক মাস্ক মাৰি থাকিব, মই এতিয়া যিহেতু ঘৰতে আছোঁ, ঘৰ চটৰ ওপৰত আহিছোঁ যদিও মাস্ক মাৰি আছোঁ, হয়, ওচৰে পাজৰে কোনো লোক নাই হ'লেও মাস্ক মাৰি আছোঁ। আৰু সেইকাৰণে কওঁ যে আপোনালোকে ক'ৰবাত গ'লেও মাস্কখন মাৰি থাকিব, যদিও ওচৰত মানুহ নাথাকে মাৰাটো প্ৰয়োজন, হয় বন্ধুসকল। ত' আজি কি কৰি হৈ থাকে আপোনালোকক দেখাই থাকিম, চাই থাকক আজি ভিডিঅ'। নাও গা পা ধুই আহিলোঁ, হয়, আৰু এতিয়া ফ্ৰেছ হৈ ল'লোঁ, আৰু বৰ্তমান এতিয়া ভাতকেইটা খাবলৈ যাম, হয়, ভাতকেইটা খাই কৰি লওঁ, তাৰপিছত খাই কৰি লৈ আপোনালোকক এক্সামৰ কথা ক'ম, হয় বন্ধুসকল, এক্সাম যিহেতু গম পাইছে কেঞ্চেল হৈ গৈছে, চ' এক্সামৰ কথা ক'ম, লগতে আপোনালোকৰ চেনেল গ্ৰ' মোৰ চেনেলটো কেনেকৈ গ্ৰ' হৈছে আজি আপোনালোকক ক'ম টিপখিনি। ত' বৰ্তমান বন্ধুসকল ভাত পানী খাই আহিলোঁ, হয় বন্ধুসকল, আৰু এতিয়া এক্সামৰ কথা ক'ম, হয় বন্ধুসকল। এক্সাম ক'ব গ'লে কেঞ্চেল হৈছে HSLC আৰু HS এক্সাম। HSLC এক্সাম প্ৰথম অভিজ্ঞতা হ'ব গৈ আছিলে ষ্টুডেণ্টখিনি, কিন্তু এক্সাম কেঞ্চেল হোৱাত বেয়া লাগিছে, হয়, কিন্তু চৰকাৰে যি ডিচিশ্যন লৈছে তাত ভালেই কৰিছে, কাৰণ যিহেতু এইটো সময়ত এক্সাম হ'লে ষ্টুডেণ্টখিনি বহুত মানে প্ৰব্লেম হ'ব পাৰে, কিছুমান যিহেতু এতিয়া 18 বছৰ তলৰখিনি এতিয়ালৈকে ভেকচিন দিয়া নাই আৰু ৰিচ হ'ব পাৰে, ত' সেই ক্ষেত্ৰত ভালৰ কাৰণে এইখিনি কৰিছে। আৰু আমাৰ ইয়াত অসমতেই নহয় সকলো ডিষ্ট্ৰিক্টতে হৈছে, গোটেই পৃথিৱীত কৰোণা হৈছে ন, ত' সেই ক্ষেত্ৰত ভাৰতবৰ্ষত সকলোতে এক্সাম কেঞ্চেল হৈছে এতিয়া, ত' তাতে মন দুখিত নকৰিবা। আৰু বহুতে এই সময়ত মানে পজিটিভ নহয় নিগেটিভ ধৰণে হেৰি কৰিছে, বহুতে বেলেগ বেলেগ গম পাইছে কি ক'ব বিচাৰিছোঁ, ষ্টুডেণ্টখিনিক মন ভাঙিবলৈ নিদিব, যিহেতু
যি কৰিছে এক্সামৰ ক্ষেত্ৰত ষ্টুডেণ্টে কোৱা নাই, মানে চৰকাৰে এইটো ডিচিশ্যন লৈ পেলাই কৈছে যিহেতু ভালৰ কাৰণে কৰিছে। অ'কে, চ' কোনেও মানে বেয়াকে হেৰি নকৰিবা, সেইটোৱে ক'বলগীয়া, আৰু মন দুখী নকৰিবা, আৰু সেইখিনি এক্সামৰ ক্ষেত্ৰত ক'বলগীয়া। বাকী মোৰ ইউটিউব চেনেলটো কেনেকে গ্ৰ' হৈছে সেইখিনি কথা মই এতিয়া ক'ম। হয় বন্ধুসকল, মই ছাইডত আপোনালোকক দেখাই দিম মোক কেনেকে বাঢ়িছে। মই ফাৰ্ষ্ট অফ আল ইউটিউব ষ্টুডিঅ'ত গৈ ললোঁ, হয় ইউটিউব ষ্টুডিঅ'ত গৈছোঁ, এতিয়া আৰু আপোনালোকৰ ভিউজ মই দেখাই পাইছে 7 দিনত, হয় এসপ্তাহত কেনেকে বাঢ়িছে মই দেখাইছোঁ। 12 তাৰিখে ফাৰ্ষ্ট 12 তাৰিখে মোৰ দেখা পাইছে কিমান ভিউজ আহিছে, তাৰপিছত 13 তাৰিখে, 14 তাৰিখে, 15 তাৰিখে, 14 তাৰিখে আৰু 15 তাৰিখে আপ হৈ গ'ল, হয়নে আপোনালোকৰ। তাৰপিছত মোৰ ৱাচ টাইমৰ ক্ষেত্ৰত দেখাম, ৱাচ টাইমত আপোনালোকক 7 দিনলৈ লৈ গৈছোঁ। 7 দিনত চাওক, 12 তাৰিখে আপ হৈছে, 13 তাৰিখে আপ হৈছে, 14, 15ত আপ হৈছে, 16 তাৰিখে পূৰা আপ উঠাই দিলে, হয় ভিউজ বেছি অহা নাই, বাট যিখিনি আহিছে 16 তাৰিখে আপ কৰি দিলে পূৰা, হয়নে। তাৰপিছত এনেকৈ ডাউন হৈ গ'ল কি কাৰণে, মই টেগ আকৌ নিদিয়া হৈছিলোঁ আৰু ভিডিঅ' দিয়া নাছিলোঁ, হয় আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ চাইছে তেনেহ'লে গম পায় যে 14 তাৰিখ আৰু 15 তাৰিখ এইকেইদিনত মই ভিডিঅ' দিছোঁ, আৰু এইকেইদিনত দি দিয়াৰ লগে লগে আপ হৈ গ'ল, আৰু টেগসমূহ মই যেতিয়া চেঞ্জ কৰি কৰি গ'লোঁ পূৰা আহি গৈছে। আৰু তললৈ যাওঁতে আপোনাৰ মোৰ যিসমূহ ভিউজ সেই ভিউজসমূহ দেখা পাইছে, মোৰ যোনখিনি ভিউজ এতিয়া আহি আছে 48 ঘণ্টাত চাওক, 48 ঘণ্টাত এতিয়াও মোৰ ভিউজ আছে। প্ৰথমতে আছে 117টা KTM ভিডিঅ'টো, KTM ভিডিঅ'টো আপ দি আছে, আৰু যদি মই 60 মিনিটত লৈ লওঁ, 60 মিনিটত দেখা পাইছে প্ৰতিটো ভিডিঅ'তে এটা এটা ভিউজ আছে, মোৰ যিমানখিনি ভিডিঅ' আছে প্ৰতিটো ভিডিঅ'তে এটা এটা ভিউজ আহি আছে। আপোনালোকে খালি সেই তেনেকৈ মোৰ টেগসমূহ আপোনালোকৰ চেঞ্জ কৰি দিব লাগিব, টেগসমূহ চেঞ্জ কৰিলে ভিউজ আহি থাকিব। আৰু এতিয়া মোৰ টপ ভিউজত গ'লোঁ, টপ ভিউজত দেখা পাইছে KTM ভিডিঅ'টোত 905টা আহিছে 28 দিনত, আৰু তললৈ চালে দেখা পাইছে কিমান পুৰণা ভিডিঅ'ত কিমান ভিউজ আহি আছে দেখা পাইছে 10টা ভিউজ, মানে 28 দিনত কিমানটা ভিউজ আহিছে দেখা পাইছে প্ৰতিটো হেৰিয়ত আহি আছে। আৰু 28 দিনত ক'ব গ'লে 905টা ভিউজ আহিছে ইয়াতে, আৰু মই ইয়াত গৈ পেলাই মোৰ ৰেংকত যদি চাওঁ তেনেহ'লে অসমীয়া ছোৱালী ৰেখাবা, ৰেখাবাৰ লগত যোনটো ভিডিঅ' সেইটোৱে টপ ৰেংকত আছে, হয় আৰু ছেকেণ্ডত আছে KTM ভিডিঅ'টো, আৰু তাৰপিছত কাৰ গাড়ী ল'ব যোৱা সেইটো ভিডিঅ' আছে, আৰু তাৰপিছত বৰষা ৰাণী বা এনেকৈ ভিডিঅ'সমূহ ৰেংকত আছে, মানে 137 দিনৰ ভিতৰত 20 ঘণ্টাত মানে আপ কৰা সেইটো। অ'কে, আৰু ক'ব গ'লে এনেকেই মই যিসমূহ ভিডিঅ' ভিউজ বঢ়াইছোঁ সেইসমূহ হ'ল টেগৰ জৰিয়তে। আপোনালোকে যদি ভিডিঅ' ভিউজ বঢ়াব বিচাৰে তেনেহ'লে টেগসমূহ দি থাকিব, প্ৰতিটো ভিডিঅ'তে টেগ দিলেহে আপ হ'ব। কোনোবা সময়ত আপোনালোকৰ ধৰি লৈছোঁ ভিউজ এনেকুৱা হ'ব পাৰে 10টা আহিব পাৰে, 20টা আহিব পাৰে, কোনোবা সময়ত 2টা 1টা আহিব পাৰে, এনেকুৱা হ'ব পাৰে, কিন্তু টেগসমূহ দি থাকিলে আপ হ'ব। মোৰ দেখা পাইছে 14 তাৰিখে কিমান আহিছিল, 15 তাৰিখে কিমান আহিছিল, 16 তাৰিখে এতিয়া ডাউন হৈ গৈছে, কিয়নো মই ভিডিঅ' দিয়া নাছিলোঁ। যেতিয়া মই ভিডিঅ' দি থাকিলে আপ হৈ যাব। চ' ভিডিঅ' কেতিয়াও দিবলৈ নেৰিব, ভিডিঅ' দি থাকিব। আজি ইউটিউবৰ মোৰ যি গ্ৰ' হোৱা সেইখিনি কথা কৈছোঁ, আৰু আহি থকা দিনত আৰু আপোনালোকক মই ক'ম মোৰ চেনেলৰ কিছুমান কথা, আপোনালোকে খালি মোক ছাপোৰ্ট কৰিব, ব্লগৰ জৰিয়তে এনেকৈ বনাই আপোনালোকক ক'ম। আৰু বাকী ঘৰতে আছোঁ ন, সেইকাৰণে তেনেকৈ ব্লগিং তেনেকৈ মিলাই কৰি দিব পৰা নাই, যিখিনি পাৰিছোঁ আপোনালোকক দেখাই আছোঁ। বাকী চাই থাকক আজি ভিডিঅ'। বন্ধুসকল, আপোনালোকে ফ্ৰী টাইমত কি ক'ত কৰে কমেণ্টত কমেণ্ট কৰিবচোন। মই ফ্ৰী টাইমত কি কৰোঁ জানে, আৰ্ট কৰোঁ, হয় আৰ্ট কৰোঁ, ষ্টাৰ্ট কৰিছিলোঁ 19 তাৰিখৰ পৰা, হয় আগতে আৰ্ট কৰিছিলোঁ বাট এৰি দিছিলোঁ, কিন্তু যিহেতু ঘৰতে আছিলোঁ চ' ফ্ৰী টাইমত আৰ্ট কৰা ষ্টাৰ্ট কৰিছোঁ। আৰু এখন কেনেকুৱা হৈছে কমেণ্টত কমেণ্ট কৰিবচোন, আৰু লগতে এখন কেনেকুৱা হৈছে কমেণ্ট কৰিব, আৰু মাক্স বয় N95 দেই, N95 বয় মাক্সৰ কমেণ্ট কৰিবচোন কেনেকুৱা হৈছে এইখন। আৰু এফালে ডৰেমন,
দহিমৰাণ আঁকিছিলোঁ এনেই জমনিকে ফ্ৰী টাইমত আঁকো। আৰু এখন ভণ্টিয়ে আঁকিছিলে, কমেণ্ট কৰিব কেনেকুৱা হৈছে, আঁকিছিলে আৰু ঠাই এইটো দহিমৰাণ আঁকিছিলে, নামটো মোৰ ইয়াত দি দিছে আৰু আৰ্ট কৰে তাই। চ' এনেকৈ ফ্ৰী টাইমত আৰ্ট কৰি এনেকৈ হেৰি কৰোঁ, আগত এৰি দিছিলোঁ। আপোনালোকেও ক'বাচোন কমেণ্টত কি কৰে ফ্ৰী টাইমত আপোনালোকে। আৰু আজিৰ ভিডিঅ'ত আপোনালোকক মই এক্সামৰ কথা কৈছোঁ, লগতে মোৰ চেনেলটো গ্ৰ' হয় কেনেকৈ সেইখিনি কথা কৈছোঁ, আৰু ব্লগ এনেকেই আপোনালোকক লৈ আহিম, মিচ কৰি পেলাই দিবলৈ চেষ্টা কৰিম কৈছোঁ ফাৰ্ষ্টতে। আৰু কমেণ্টত কমেণ্ট কৰিবচোন, বহুত দিন হ'ল ভিডিঅ' দিয়া নাছিলোঁ, সেইকাৰণে ব্লগ যিহেতু দিয়া নাই আজি ষ্টাৰ্ট কৰিছোঁ। আৰু এনেকেই ঘৰত থাকোঁ কাৰণে ভিডিঅ' তেনেকৈ মিলাই কৰি দিব পৰা নাই, যি পাৰিছোঁ আজিৰ ভিডিঅ'টো চেষ্টা কৰিছোঁ দিবলৈ। নেক্সট ভিডিঅ'ত য়োগা ডে হৈছে, য়োগা আপোনালোকক দেখাম আৰু কিছু কিছু কথাও ক'ম আপোনালোকে ভিডিঅ'সমূহ চাবলৈ, যাতে মোক আগুৱাই লৈ যায়। আৰু সেইখিনি মোৰ কথা, কষ্ট মোৰ কৃপা, ভগৱানৰ মৰম। আপোনালোকৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ। বাই বাই, জয়াই অসম। জানো বেলিতিক।